নমস্কাৰ, টাইমেটলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই অংকিতা। আৰু এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দিব বিচাৰিছোঁ। আৰু দেখিবলৈ পোৱা গৈছে, মাজুলীত খ্ৰীষ্টানৰ আগ্ৰাসনক লৈ ইতিমধ্যে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ পক্ষত এইবাৰ হিন্দু যুৱ ছাত্ৰ পৰিষদ। সত্ৰাধিকাৰগৰাকীৰ বিৰুদ্ধে গোচৰ তৰা লোকৰ বিৰুদ্ধে এইবাৰ সৰব হৈ পৰিছে তেওঁলোক। আৰু খ্ৰীষ্টান ধৰ্ম আঁকোৱালি লোৱা লোকৰ জনজাতিৰ মৰ্যাদা কৰ্তন কৰিব লাগে বুলি উল্লেখ কৰা হৈছে। এক সংবাদমেল যোগে এই দাবী কৰিছে হিন্দু যুৱ ছাত্ৰ পৰিষদে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো ক্ষুৰধাৰ সমালোচনা কৰিছে সংগঠনটোৱে। আমি জনাই আছো, ভোট বেংকৰ স্বাৰ্থতে সেই ঘটনাটো গাপ দি ৰাখিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এই অভিযোগ তেওঁলোকে উত্থাপিত কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত আদালতৰ ৰোষত মাজুলীৰ সত্ৰাধিকাৰগৰাকী পৰিছে। আৰু আজি আদালতৰ কাঠগড়াত উঠিব সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী। আৰু গীৰ্জা ভঙাৰ অভিযোগত সত্ৰাধিকাৰগৰাকীৰ বিৰুদ্ধে এক গোচৰ ৰুজু কৰা হৈছিল। আৰু সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ এইবাৰ পক্ষত থিয় দিছে এওঁলোক, যিহেতু এক অভিযোগ উত্থাপিত হৈছিল আৰু দেখিবলৈ পোৱা গৈছিল যে খ্ৰীষ্টানৰ আগ্ৰাসনক লৈ মাত মাতিছিল। আৰু সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ পক্ষত আছে এইবাৰ হিন্দু যুৱ ছাত্ৰ পৰিষদ। তেওঁলোকে কেইবাটাও গুৰুত্বপূৰ্ণ কথা এখন সংবাদমেল যোগে উল্লেখ কৰিছে। আৰু সত্ৰাধিকাৰগৰাকীৰ বিৰুদ্ধে যি গোচৰ ধৰা হৈছে, সেই লোকসকলৰ বিৰুদ্ধে এইবাৰ সৰব হোৱা পৰিলক্ষিত হৈছে। আৰু খ্ৰীষ্টান ধৰ্ম আঁকোৱালি লোৱা লোকৰ জনজাতিৰ মৰ্যাদা কৰ্তন কৰিব লাগে বুলি তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে। প্ৰশান্ত পেঙে যিটো আমাৰ হিন্দু ধৰ্ম লোভ সামৰিব নোৱাৰা যিখিনি উচ্চাকাংক্ষী হিন্দু, যিখিনি লোভীয়া মানুহ, তেওঁলোক যিখিনি স্বাৰ্থপৰ অকৰ্মণ্য মানুহে এতিয়া খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছে মাজুলীত। আৰু এটা কথা আমি কওঁ, অসম চৰকাৰক দাবী জনাইছোঁ যে তেনেকুৱা মানুহৰ জনজাতি মৰ্যাদাটো কাটিব লাগে। এছ টি যিটো মৰ্যাদা পাই আছে, তেনেকুৱা কোনো এছ টি হ'ব নালাগে, সেইটো বিচাৰ কৰিব লাগে। তেনেকুৱা ব্যক্তিৰ এছ টি মৰ্যাদা আৰু জনজাতিকৰণ যিটো মৰ্যাদা কাটিব লাগে। হয় অফকোৰ্চ চাওক, আপোনালোকে এটা কথা কৈ আছোঁ যে আমি জনজাতিৰ লোক বেছি হৈ আছে। তেওঁলোকে ডিমাণ্ড কৰিছে যে এতিয়া মিচিং সমাজ খ্ৰীষ্টান, আৰে খব পাৰে নি কথাটো? আজি তেওঁ মাজুলীত কৈ আছে মিচিং সমাজ খ্ৰীষ্টান বোলে, সেইটো কোনো নহয়। দুই তিনিজন দুষ্কৃতিকাৰী গৈছে, বাকী সকলো মানুহ খ্ৰীষ্টান, সকলো মাজুলী মানুহ, সকলো মিচিং মানে একগোট হৈ পেলাই এতিয়াও ধৰ্ম প্ৰচাৰ কৰি আছে আমাৰ হিন্দু ধৰ্মৰ বা বৈষ্ণৱ সংস্কৃতিৰ। আৰু এই সত্ৰভূমিৰ পৰা মুখ্যমন্ত্ৰী ৰিপ্ৰেজেণ্টেটিভ কৰিছে। আৰু সত্ৰভূমি আমি এটা কথাই কৈ আছোঁ যে লজ্জাজনক বিষয় গৃহ বিভাগৰ। আমাৰ মুখ্যমন্ত্ৰী মহোদয় হৈছে মাজুলীৰ সমষ্টিৰ, তেখেতৰ হাতত আছে গৃহৰ বিভাগ। আৰু আমি প্ৰশান্ত পেঙে যিটো আমাৰ হিন্দু ধৰ্মৰ ওপৰত বৈষ্ণৱ সমাজত যিটো তেওঁ বেয়া মন্তব্য দিলে, আমি সেইটো কাৰণে প্ৰত্যেকখন জিলাত অসমৰ আমি তেওঁৰ ওপৰত কেছ দিলোঁ, কিন্তু তেওঁক গ্ৰেপ্তাৰ কৰিব পৰা নাই, তেওঁক নটিছ দিয়া নাই। কি কাৰণে? ভোটৰ অংক। তেওঁ যিটো কথা কৈ আহিছিলে যে জাতি মাটি ভেটি ৰক্ষা কৰিম, এতিয়া একো হোৱা নাই, তেওঁ মাত্ৰ ভোটৰ ৰাজনীতি, এইখিনি নিজৰ চব ৰাজনীতিৰ এটা প্ৰলোভন মাত্ৰ। অসমৰ প্ৰত্যেকখন জিলাত আমি গোচৰ দিছোঁ, কোকৰাঝাৰৰ পৰা আৰম্ভ কৰি যোৰহাটৰ পৰা আৰম্ভ কৰি প্ৰত্যেকখন জিলাত দিছোঁ, কিন্তু কোনো এটা বিচাৰ হোৱা নাই। প্ৰশান্ত পায়েং দুষ্কৃতিকাৰী যে তেওঁ এটা মুক্ত মনে ঘূৰি আছে, এখন নটিচ পঠোৱা নাই, লজ্জাজনক লোভ সামৰিব নোৱাৰে। আৰু সেই ভাষ্য আমি ইতিমধ্যে শুনাইছোঁ, এখন সংবাদমেল যোগে মাজুলীত হিন্দু যুৱ ছাত্ৰ পৰিষদে সেই কথা উল্লেখ কৰিছে। তেওঁলোকে কেইবাটাও অভিযোগ উত্থাপিত কৰিছে আৰু তেওঁলোকে কৈছে যে লোভ সামৰিব নোৱাৰা হিন্দুহে খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছে। আৰু খ্ৰীষ্টান ধৰ্ম আঁকোৱালি লোৱা জনজাতিৰ লোকৰ জনজাতিৰ মৰ্যাদা কৰ্তন কৰিব লাগে বুলি তেওঁলোকে দাবী জনাইছে। আৰু দেখিবলৈ পোৱা গৈছে, এতিয়া খ্ৰীষ্টানৰ আগ্ৰাসনক লৈ সমগ্ৰ মাজুলীত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু যিহেতু এগৰাকী সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী তেওঁ মাত মাতিছিল এই ক্ষেত্ৰত, খ্ৰীষ্টান লোকৰ খ্ৰীষ্টানৰ আগ্ৰাসনৰ ক্ষেত্ৰত তেওঁ মাত মাতিছিল, আৰু তাৰ পৰৱৰ্তী সময়ত তেওঁৰ ওপৰত এক অভিযোগ উত্থাপিত হৈছিল। আৰু তাৰ পৰিপ্ৰেক্ষিতত আজি কাঠগড়াত থিয় হ'ব খ্ৰীষ্টানৰ বিৰুদ্ধে মাত মাতি আদালতৰ ৰোষত পৰা সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী। আৰু তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে এই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। তেওঁলোকে কেইবাটাও অভিযোগ উত্থাপিত কৰিছে আৰু জনাৰ্দন দেৱগোস্বামীৰ বিৰুদ্ধে তেওঁৰ পক্ষত তেওঁলোক থিয় দিয়া পৰিলক্ষিত হৈছে। আৰু সংবাদমেল যোগে দাবী জনাইছে তেওঁলোকে, লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো তেওঁলোকে ক্ষুৰধাৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে। আৰু ভোট বেংকৰ স্বাৰ্থত এই সমগ্ৰ ঘটনা গাপ দি ৰাখিছে বুলি তেওঁ উল্লেখ কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত আদালতৰ ৰোষত পৰিছে মাজুলীৰ সত্ৰাধিকাৰগৰাকী। আৰু দক্ষিণপাট আশ্ৰমৰ সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ সেই বিষয়টোক লৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই বুলি তেওঁ উল্লেখ কৰিছে। আৰু গীৰ্জা ভঙাৰ অভিযোগত সত্ৰাধিকাৰগৰাকীৰ বিৰুদ্ধে যি গোচৰ ৰুজু কৰা হৈছিল, সেই ক্ষেত্ৰত সকলো মৌন হৈ আছে বুলিও এক স্পষ্টকৈ তেওঁলোকে উল্লেখ কৰিছে সংবাদমেলত। পুনৰ আপোনালোকক সেই ভাষ্য শুনাব বিচাৰিছোঁ।
হয় লোভ সামৰিব নোৱাৰা যিখিনি উচ্চাকাংক্ষী হিন্দু, যিখিনি লোভীয়া মানুহ, তেওঁলোক যিখিনি স্বাৰ্থপৰ অকৰ্মণ্য মানুহে এতিয়া খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছে মাজুলীত। আৰু এটা কথা আমি কওঁ, অসম চৰকাৰক দাবী জনাইছোঁ যে তেনেকুৱা মানুহৰ জনজাতি মৰ্যাদাটো কাটিব লাগে। এছ টি যিটো মৰ্যাদা পাই আছে তেনেকুৱা কোনো এছ টি হ'ব নালাগে, সেইটো বিচাৰ কৰিব লাগে। তেনেকুৱা ব্যক্তিৰ এছ টি মৰ্যাদা আৰু জনজাতিকৰণ যিটো মৰ্যাদা কাটিব লাগে। হয় অফকোৰ্চ চাওক, আপোনালোকে এটা কথা কৈ আছোঁ যে আমি জনজাতি লোক বেছি হৈ আছে, তেওঁলোকে ডিমাণ্ড কৰিছে যে এতিয়া মিচিং সমাজ খ্ৰীষ্টান, আৰে খবৰ পাৰে নি কথাটো? আজি তেওঁ মাজুলীত কৈ আছে মিচিং সমাজ খ্ৰীষ্টান বোলে, সেইটো কোনো নহয়, দুই তিনিজন দুষ্কৃতিকাৰী গৈছে, বাকী সকলো মানুহ খ্ৰীষ্টান, সকলো মাজুলী মানুহ, সকলো মিচিং মানুহ একগোট হৈ পেলাই এতিয়াও ধৰ্ম প্ৰচাৰ কৰি আছে আমাৰ হিন্দু ধৰ্মৰ বা বৈষ্ণৱ সংস্কৃতিৰ। আৰু এই সত্ৰভূমিৰ পৰা মুখ্যমন্ত্ৰী ৰিপ্ৰেজেণ্টেটিভ কৰিছে, আৰু সত্ৰভূমি আমি এটা কথাই কৈ আছোঁ যে লজ্জাজনক বিষয় গৃহ বিভাগৰ। আমাৰ মুখ্যমন্ত্ৰী মহোদয় হৈছে মাজুলীৰ সমষ্টিৰ, তেখেতৰ হাতত আছে গৃহৰ বিভাগ, আৰু আমি প্ৰশান্ত পেঙে যিটো আমাৰ হিন্দু ধৰ্মৰ ওপৰত বৈষ্ণৱ সমাজত যিটো তেওঁ বেয়া মন্তব্য দিলে, আমি সেইটো কাৰণে প্ৰত্যেকখন জিলাত অসমৰ আমি তেওঁৰ ওপৰত কেছ দিলোঁ, কিন্তু তেওঁক গ্ৰেপ্তাৰ কৰিব পৰা নাই, তেওঁক নটিচ দিয়া নাই। কি কাৰণে? ভোটৰ অংক। তেওঁ যিটো কথা কৈ আহিছিলে যে জাতি মাটি ভেটি ৰক্ষা কৰিম, এতিয়া একো হোৱা নাই, তেওঁ মাত্ৰ ভোটৰ ৰাজনীতি, এইখিনি নিজৰ চব ৰাজনীতি এটা পলোভৰ মাত্ৰ। অসমৰ প্ৰত্যেকখন জিলাত আমি গোচৰ দিছোঁ, কোকৰাঝাৰৰ পৰা আৰম্ভ কৰি যোৰহাটৰ পৰা আৰম্ভ কৰি প্ৰত্যেকখন জিলাত দিছোঁ, কিন্তু কোনো এটা বিচাৰ হোৱা নাই। প্ৰশান্ত পায়ং দুষ্কৃতিকাৰী যে তেওঁ মুক্ত মনে ঘূৰি আছে। আৰু ভাইছ আপোনালোকে পুনৰ শুনিছে, ইতিমধ্যে তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে, তেওঁলোকে কৈছে যিসকল লোকে লোক সামৰিব নোৱাৰে সেইসকল অকৰ্মণ্য লোকেহে খ্ৰীষ্টান ধৰ্ম আঁকোৱালি লৈছে, আৰু এওঁলোক হৈছে মাজুলীৰ সমাজৰ বাবে বিষবাস্প। ইয়াৰ লগতে সংগঠনটোৱে এটা কথা উল্লেখ কৰিছে, যিসকল লোকে খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছে তেওঁলোকৰ জনজাতিৰ মৰ্যাদা কৰ্তন কৰিব লাগে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক তেওঁলোকে ক্ষুধাৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে। মুখ্যমন্ত্ৰী সোণোৱালে ভোট বেংকৰ স্বাৰ্থত সকলো কথা গাপটি ৰখাৰ কথা উল্লেখ কৰিছে, আৰু যিহেতু আজিৰ দিনটো ঠিক কৰা হৈছে, আজি আদালতত হাজিৰ হ'ব লাগিব, আৰু প্ৰশান্ত পায়েঙৰ যি অভিযোগ আছিল সেই অভিযোগৰ ভিত্তিতে আদালতে চমন পাইছিল এগৰাকী সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে, আৰু আজিৰ দিনটোত তেওঁ কাঠ খৰাত থিয় হ'ব লাগিব। আৰু তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে এইসকল লোকে এতিয়া তেওঁৰ সপক্ষে তেওঁলোকে থিয় দিছে। মুখ্যমন্ত্ৰীগৰাকীক অভিযোগ উত্থাপিত কৰিছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই, আৰু ইয়াৰ পাছত হয়তো তেওঁলোকে অন্য কোনো ব্যৱস্থা গ্ৰহণ কৰিব। সত্ৰাধিকাৰগৰাকী আজি যিহেতু আদালতত থিয় হ'ব, তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া।